দৰ্শকৰ বাবে মই শ্ৰীয়ে লৈ আহিছো এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ বাতৰি। কাতি বিহুৰ নিশাই এক ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হল নলবাৰী। নাম প্ৰসংগ কৰি বন্ধুৰ সৈতে উভতি আহি থকাৰ পথতে বাইকৰ খুন্দাত নিহত হল এগৰাকী ব্যক্তি। আনহাতে বাইকৰ খুন্দাত তেখেতৰ লগতে আহি থকা কেইবাগৰাকীও ব্যক্তি গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ পৰে। নলবাৰীত নিশা দুৰ্ঘটনাত নিহত এজন। কাতি বিহুৰ দিনাই বাইকৰ খুন্দাত প্ৰাণ গ'ল পবিত্ৰ তালুকদাৰ নামৰ এজন লোকৰ। নাম প্ৰসংগৰ পাছতেই সমনীয়াৰ সৈতে আহি থকাৰ অৱস্থাতে বাটেৰে খুন্দিয়ালে বাইকে আৰু ভয়ংকৰ দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ পৰিল চাৰিজনকৈ লোক। আহত হল কিশোৰ তালুকদাৰ নগেন চৌধুৰী, গোপাল বৰ্মন আৰু লগতে আন এগৰাকী ব্যক্তি যিগৰাকীৰ নাম ধ্ৰুৱজ্যোতি বৰ্মন। আৰু বাইকে খুন্দিয়ালে এই আটাইকেইজন ব্যক্তিক, যাৰ ফলত এজনে মৃত্যুক খাব দিলে আৰু চাৰিজনে থিতাতে আৰু চাৰিজনে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ পৰে। আঘাতপ্ৰাপ্তসকলক পোনে পোনে চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। বৰ্তমান সময়তো চিকিৎসা অব্যাহত আছে চাৰিজন ব্যক্তিৰে। কাতি বিহুৰ নিশা নাম প্ৰসংগৰ পাছতেই বাটেৰে গৈ থকাৰ সময়তে এই তীব্ৰবেগী বাইকখনে খুন্দিয়াই চাৰিওজনকৈ লোকক আঘাতপ্ৰাপ্ত হয় চাৰিজন আৰু আনকি গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ মৃত্যু খাব দিলে এজন ব্যক্তিয়ে। এই দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছতেই তীব্ৰবেগী বাইক আৰোহীক স্থানীয় ৰাইজে কৰায়ত্ব কৰে আৰু এইখন পালচাৰ বাইকতে আহিছিল যিজন ব্যক্তিয়ে এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত কৰিলে নিশাৰ ভাগত। আৰু তাৰ পাছতেই দুৰ্ঘটনা সংঘটিত হোৱাৰ লগে লগে স্থানীয় লোকে আৰক্ষীক খবৰ দিয়ে। আৰক্ষী গৈ সেই স্থানত উপস্থিত হয় আৰু প্ৰতিজনকে চিকিৎসালয়লৈ লৈ যায়, যদিও এজনে ইতিমধ্যেই মৃত্যুক সাৱটি লয়। এই মুহূৰ্তত এই দুৰ্ঘটনা সন্দৰ্ভত সবিশেষ কিছু তথ্য জানিবলৈ আমাৰ সৈতে মন্তব্য আছে। প্ৰতিজন টাইমিটৰ দৰ্শকৰ বাবে পোনে পোনে মন্তব্য আগবঢ়াইছোঁ। আপনার এই যেটো আমার কাতির বিহু, কাতির বিহুর আপনার এই আপনার প্রসাদ বিতরণ পিছত যেটা শেষ হয়েছে তারপর আমি ওলাই আহিল এই লাস্ট ঘরের পর। হ্যাঁ, ওলাই আহার আপনার ঠিক 50 মিটার মানর ভিতর এই পিছফালের পর বাইক আহি মোটামুটি 20-25 জন মানুহ আছে আৰু ৰাস্তাতে, তাৰে মাজেদি সি সোমাই দিছে। সোমাই দি মোটামুটি 5 জনমানৰ ওপৰেদি সি গুচি গৈছে বাইকখন লৈ। হ্যাঁ, লৈ যোৱাৰ পিছত মানে চাৰিওফালে মানে ইও মানে পৰি আছে আৰু চাৰিওফালে। তাৰপিছত আমি আৰু বাকীকেইজনমান দৌৰি দৌৰি আহি দেখা পালোঁ যে ৰাস্তাৰ মানে কি ৰাস্তাতে মানে পৰি আছে, ইয়াতে এটা তাতে এটা সেনেকৈ মানে পৰি আছে, ব্লাড যায় আছে কিছুমানৰ বাইক আল্লাটোৰ মুখেদি ব্লাড যায় আছে। আৰু আমাৰো মানে কেইজনমানৰ এনেকৈ ব্লাড যায় আছে, এটা একজনৰ পিঠিৰ ওপৰেদি উঠি গৈছে এনেকুৱাকৈ মানে। কিমানজন আঘাতপ্ৰাপ্ত হৈছে? টোটেল আপোনাৰ 5 জন হৈছে। অৱস্থাত আছে নে নাই ঠিক আমি ক'ব নোৱাৰোঁ। কিমানজন আছিল বাইকত? বাইকত মাত্ৰ এজনেই আছিল। কিমানজন? 5 জন, বাকী 5 জন আহত হৈছে, এজন নিহত হৈছে। টোটেল 6 জন আছিল। টোটেল 6 জন আছিল। বাইক চালাটো মাৰা গ'ল নাই? তেতিয়াহ'লে বাইক আল্লাটোও মাৰা গ'ল মোটামুটি। এতিয়া 2 জন গ'ল মাৰা, বাইক আল্লাটোও মাৰা গৈছে আৰু আপোনাৰ এতিয়াতো 2 জনটো মেজৰ, এজন মেজৰ, এজন মেজৰ। ঘটনাটো কোনখিনিত হৈছে? ঘটনাটো আপোনাৰ বালিগুৰিয়া গাঁও হুজুৰিপাৰা চুকাত। বালিপাৰা, বালিগুৰিয়া গাঁও হুজুৰিপাৰা চুবাৰ একদম আপোনাৰ মাজতে আৰু।